আমাৰ সকলোৰে আদৰ্শ থানেশ্বৰ বৰুৱাৰ। তেখেতে জীৱনকালত যিখিনি মহৎ কাৰ্য কৰি গ'ল, বিভিন্ন দায়িত্বত থাকি সেইখিনি কেতিয়াও অসমীয়া জাতিয়ে পাহৰিব নোৱাৰে, আমি পাহৰিব নোৱাৰোঁ। বৰুৱাৰক মই ব্যক্তিগতভাৱে বহুবাৰ লগ পাইছিলোঁ। ইমান সৎ আৰু নিষ্ঠাবান সৰল ব্যক্তি আছিল আৰু অত্যন্ত অধ্যয়নশীল আছিল। বিভিন্ন বিষয়ত তেখেতৰ যিখিনি দখল আছিল সেই কথা তেখেতৰ বিভিন্ন বক্তব্যত প্ৰকাশ পাইছে, লিখনিটো প্ৰকাশ পাইছে। গতিকে এগৰাকী আদৰ্শ ব্যক্তি হিচাপেও, অসমৰ প্ৰাক্তন ৰাজহ মন্ত্ৰী হিচাপে, শিক্ষামন্ত্ৰী হিচাপে তেখেতে যিখিনি সেৱা আগবঢ়াই গ'ল খুব সততাৰে, সেইখিনি বৰ্তমান চামৰ ৰাজনীতিসকলে শিকিবলগীয়া কথা। আৰু আমি সকলোৱে কথাবিলাক মনত ৰাখিব লাগিব যে আমাৰ জ্যেষ্ঠসকলে যি আদৰ্শ দেখুৱাই গৈছে, সেই আদৰ্শক আমি সকলোৱে শ্ৰদ্ধাৰে গ্ৰহণ কৰি আমাৰ দায়িত্ব কৰ্তব্য সমাজৰ বাবে নিষ্ঠাৰে তেনেধৰণে পালন কৰি যাব লাগিব। গতিকে মই আজি এই খানত বৰুৱালৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সম্বন্ধ জ্ঞাপন কৰিছোঁ। তেখেত সদায় আমাৰ মাজত জীয়াই থাকিব, তেখেতৰ কৰ্মৰাজিয়ে মানুহৰ স্মৃতিত সদায় সজীৱ হৈ থাকে। আমাৰ সকলোৰে আদৰ্শ থানেশ্বৰ বৰুৱাৰ। তেখেতে জীৱনকালত যিখিনি মহৎ কাৰ্য কৰি গ'ল, বিভিন্ন দায়িত্বত থাকি সেইখিনি কেতিয়াও অসমীয়া জাতিয়ে পাহৰিব নোৱাৰে, আমি পাহৰিব নোৱাৰোঁ। বৰুৱাৰক মই ব্যক্তিগতভাৱে বহুবাৰ লগ পাইছিলোঁ। ইমান সৎ আৰু নিষ্ঠাবান সৰল ব্যক্তি আছিল আৰু অত্যন্ত অধ্যয়নশীল আছিল। বিভিন্ন বিষয়ত তেখেতৰ যিখিনি দখল আছিল সেই কথা তেখেতৰ বিভিন্ন বক্তব্যত প্ৰকাশ পাইছে, লিখনিটো প্ৰকাশ পাইছে। গতিকে এগৰাকী আদৰ্শ ব্যক্তি হিচাপেও, অসমৰ প্ৰাক্তন ৰাজহ মন্ত্ৰী হিচাপে, শিক্ষামন্ত্ৰী হিচাপে তেখেতে যিখিনি সেৱা আগবঢ়াই গ'ল খুব সততাৰে, সেইখিনি বৰ্তমান চামৰ ৰাজনীতিসকলে শিকিবলগীয়া কথা। আৰু আমি সকলোৱে কথাবিলাক মনত ৰাখিব লাগিব যে আমাৰ জ্যেষ্ঠসকলে যি আদৰ্শ দেখুৱাই গৈছে, সেই আদৰ্শক আমি সকলোৱে শ্ৰদ্ধাৰে গ্ৰহণ কৰি আমাৰ দায়িত্ব কৰ্তব্য সমাজৰ বাবে নিষ্ঠাৰে তেনেধৰণে পালন কৰি যাব লাগিব। গতিকে মই আজি এই খানত বৰুৱালৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সম্বন্ধ জ্ঞাপন কৰিছোঁ। তেখেত সদায় আমাৰ মাজত জীয়াই থাকিব, তেখেতৰ কৰ্মৰাজিয়ে মানুহৰ স্মৃতিত সদায় সজীৱ হৈ থাকে।